ফ্ৰেণ্ডছ আপুনি যদি ট্ৰেড কৰি আছে আৰু ট্ৰেডিংৰ পৰা আপুনি পইচা আয় কৰিব পৰা নাই তেতিয়া হলে এই ভিডিওটো কমপ্লিট চাওক কাৰণ হয়তো আপুনি যোনটো ট্ৰেডিং ষ্টাইল চুজ কৰিছে হেতু আপোনাক সুট নাই কৰা গতিকে আজিৰ ভিডিওটোত মই টাইপছ অফ ট্ৰেডিংৰ বিষয়ে আলোচনা কৰিম কিমান ধৰণৰ ট্ৰেডিং টাইপছ আছে আৰু সব ধৰণৰ ট্ৰেডিংৰ কি এডভান্টেজ আছে আৰু কি ডিসএডভান্টেজ আছে সকলোবোৰ কথা আজিৰ ভিডিওটোত আলোচনা কৰিম গতিকে স্কিপ নকৰাকে একদম শেষলৈকে ভিডিওটো চাব আৰু এইখিনিতে মই আপোনাক অনুৰোধ কৰিব বিচাৰিম যদি এতিয়ালে আপুনি আমাৰ চেনেলটো সাবস্ক্ৰাইব নাই কৰা আপডেটস এছামিজ প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মই যেতিয়া এনেকুৱা ইনফৰমেটিভ ভিডিও বিলাক আপলোড কৰো তাৰ নোটিফিকেশন আপুনি সবতছে আগতে পাই যায় সো এনিৱে এতিয়া আমি জানি ল what are different types of tradings So trading or বহুত ধৰণৰ টাইপস আছে আজি যোনটো আমি ক্লাসিফিকেশন কৰিম ট্ৰেডিং অৰ হেতু বেসড অন টাইম অফ হোল্ডিং আপনি কিমান দেৰি ট্ৰেড এটা থাকে মানে কিমান টাইম আপনি পজিশন এটা হোল্ড কৰি থাকে ঠিক আছে সো বেসড অন টাইম ইউ হোল্ড ইওর পজিশন সবতছে আগতে আহিব স্ক্যাল্পিং দেন ইন্ট্রাডে ট্রেডিং বা ডে ট্রেডিং দেন সুইং ট্রেডিং এন্ড পজিশনাল ট্রেডিং এতিয়া আমি সব বিলাকৰে ডেফিনেশন বিলাক জানি লম আৰু সবৰে কি এডভান্টেজ আছে বা কি প্ৰস আছে আৰু কি কনস আছে এটা এটাকে আলোচনা কৰো সো বলক তেতিয়া হলে আগে আমি জানি লও স্ক্যাল্পিং কি হয় স্ক্যাল্পিংৰ যোনটো টাইম পিৰিয়ড থাকে হেতু ভেৰি শৰ্ট টার্ম মানে ফিউ সেকেন্ডস টু ফিউ মিনিটস আপনি হয়তো 30 সেকেন্ডসৰ কাৰণে পজিশন এটা হোল্ড কৰিলে কেইবা মিনিট লৈকে পজিশনটোত হোল্ড কৰি ৰাখিব ধৰি লওক 5 মিনিট 10 মিনিট বা 15 মিনিট তাতকে বেছি নহয় সো স্ক্যাল্পিং অর কি এডভান্টেজ হাই লিভারেজ যেহেতু আপনি পজিশন টু ফিউ সেকেন্ডস টু ফিউ মিনিটস মানে এইটো এটা ইন্ট্রাডে ট্রেডিং এ হ'ব হয় নে নাই মানে আজি কিনি আজিয়ে বিক্ৰী কৰিব সো ইন্ট্রাডে ট্রেডিং অৰটো ব্ৰোকাৰেজ পায় যিয়ে আপোনাৰ ব্ৰোকাৰ নহওক কিয় এঞ্জেল ব্ৰোকিং কক বা জিৰোধা কক সবতে আপনি লিভারেজ পাব লিভারেজ মানে আপোনাৰ একাউন্টত ধৰি লওক 1 লাখ টকা আছে 1 লাখ টকা দি 5 টাইমস বা 6 টাইমস তাতকে বেছি নহয় আজিকালি বহুত কমি গল আগতে তো 10 টাইমস বা 15 টাইমস লৈকে লিভারেজ পাইছিলে কিন্তু আজিকালি সেবিয়ে রেগুলেশন আনি দিছে তাৰ কাৰণে লিভারেজটো বহুত কম হৈ গল 5 টাইমস টু 6 টাইমস মানে 1 লাখ টকা থাকিলে আপনি 5 লাখ টকাৰ ট্ৰেড কৰিব পাৰিব তাকো ভাল ষ্টক হ'ব লাগিব মানে নাম থকা ষ্টক যেনেকে ৰিলায়েন্স আছে এইচডিএফসি বেংক আছে এটসেট্ৰা এটসেট্ৰা সো যেহেতু এইটো এটা ইন্ট্রাডে ট্রেডিং হয় স্ক্যাল্পিং গতিকে ইয়াত আপনি একে ইন্ট্রাডে ট্রেডিংৰ যোনটো লিভারেজ হেতু পাই যাব 4 to 5 টাইমস লিভারেজ পাই যাব হাই প্রফিটেবিলিটি মানে যেহেতু আপনি ইয়াত বহুত কম সময়ৰ কাৰণে পজিশনটো হোল্ড কৰি ৰাখিব ফিউ মিনিটস টু ফিউ সেকেন্ডস গতিকে আপনি এবাৰ ট্ৰেড নকৰে ইয়াতে 4 বাৰ 5 বাৰ বা 10 টাইমস আপনি ট্ৰেড কৰিব সৰু প্ৰফিট লব আৰু প্ৰফিট লৈ পেলাই ওলাই যাব ইয়াতে আমাৰ প্ৰফিটৰ যোনটো এক্সপেক্টেশন থাকে 0.1% ৰ পৰা 0.5% বুলি ধৰি লব পাৰে মানে যদি আপনি 1 লাখ টকা এমপ্লয় কৰে তেতিয়া হলে 0.1% মানে কিমান হ'ব 100 টকা 100 টকাৰ হে আমি প্ৰফিট এক্সপেক্ট কৰিম বা 500 টকা 0.5% হলে 500 rupees ঠিক আছে সো এনেকে ধৰি লওক আপনি 500 rupeesৰ টার্গেট ৰাখিলে সো দিনটোত আপনি পাঁচটাও যদি ট্রেড কৰে পাঁচটাত যদি প্ৰফিট পায় সো 5 into 500 কিমান হ'ব 2500 সো দিনটোৰ কাৰণে আপোনাৰ হৈ গল কিন্তু ইয়াতে আপনি বাৰে বাৰে ট্রেড কৰিব লাগিব 5 বাৰ আমি ইয়াতে ট্রেড কৰিছো ঠিক আছে সো কিছুমানে বহুত কৰে 10 টাইমস বা 15 টাইমসৰ ট্রেড কৰে কিন্তু তাতকে বেছি কৰিব নালাগে স্ক্যাল্পিং টো অলপমান ৰিস্কিও হয় কিন্তু দেন থার্ড যোনটো এডভান্টেজ হেতু হল লেস স্ক্রিন টাইম মার্কেট যেতিয়া ভলেটাইল হৈ থাকে যেনেকে 9:15 ত মার্কেট ওপেন হয় খোলাৰ লগে লগে মার্কেটত ভলেটিলিটি থাকে মানে বহুত হুনকালে ওপৰলে যায় বহুত হুনকালে তললেও নামে সো আমি স্ক্যাল্পিংত হেতুৰে এডভান্টেজ লও আমি সৰু প্ৰফিটৰ এক্সপেক্ট কৰো আৰু সৰু প্ৰফিট লৈ আমি মার্কেটৰ পৰা ওলাই আহো এক্সিট কৰো ঠিক আছে সো যেতিয়া মার্কেট ভলেটাইল হ'ব তেতিয়াহে আপনি ইয়াতে প্ৰফিট পাব আদারওয়াইজ প্ৰফিট নাপায় কাৰণ আমাক মুভমেন্ট লাগে কম টাইমত ডাঙৰ মুভমেন্ট লাগে সো 9:15 বা ধৰি লওক
কেতিয়াবা ইলেকশন ৰিজাল্ট ওলাব বা মনিটাৰী পলিচি ওলাব তেতিয়া মাৰ্কেট অলপ ভলাটাইল হয় তেতিয়া স্কেলপিং কৰিবলৈ ভাল হয় ঠিক আছে সো এইবিলাক হল স্কেলপিংৰ এডভান্টেজ আৰু ডিসএডভান্টেজ কি থাকিব এইটো অলপমান ষ্ট্ৰেছফুল হয় স্কেলপিং কাৰণ থ্ৰিলিং গেমৰ নিচিনা হয় বহুত সোনকালে মাৰ্কেটটো ওপৰলৈ গ'ল আকৌ তললৈ আহিলে সো এটা থ্ৰিলিং গেমৰ নিচিনা হয় গতিকে স্ক্ৰিনত একদম বহি এনেকৈ চাই থাকিব লাগিব ষ্ট্ৰেছফুল হ'ব আৰু ৰিকুৱায়াৰ্ছ এক্সট্ৰিম এক্সপাৰ্টিজ যদি আপুনি এজন নিউ ট্ৰেডাৰ তেতিয়া হলে কেতিয়াও আপুনি স্কেলপিং নকৰিব স্কেলপিং কৰিবলৈ হলে আপোনাৰ কিছুমান স্কিলৰ প্ৰয়োজন হ'ব যেনেকৈ টেকনিক্যাল এনালাইসিস ভালকে জানিব লাগিব আপোনাৰ নিউমেৰিকেল স্কিলও থাকিব লাগিব নিউমেৰিকেল স্কিল মানে ধৰি লওক 1 লাখ টকাত কেইটা শেয়াৰ পাব যদি এটা শেয়াৰৰ দাম 100 টকা হয় কেইটা শেয়াৰ আহিব বা 0.1% যদি প্ৰফিট লব বিচাৰে তেতিয়া হলে কিমানত এক্সিট কৰিব লাগিব হেবিলাক অলপ ফাষ্ট ক্যালকুলেশন কৰিব লাগিব তেতিয়াহে আপুনি স্কেলপিং কৰিব পাৰিব গতিকে যোনবিলাক নতুন ট্ৰেডাৰ তেওঁলোকে স্কেলপিংটো নকৰাই ভাল ঠিক আছে সো এটো স্কেলপিং গল নেক্সট আহিব ডে ট্ৰেডিং বা ইন্টাৰডে ট্ৰেডিং ইয়াৰে টাইম ফ্ৰেমটো হল উইদিন দা ডে মানে ফিউ মিনিটস টু ফিউ আৱাৰ্স লৈকে হ'ব পাৰে সো ইয়াতে কি কৰো আমি ট্ৰেড এটাত সোমালো ট্ৰেড এটাত সোমাই কেতিয়াবা আমি 5 মিনিট 10 মিনিট বা 1 ঘন্টা 2 ঘন্টা বা 3 ঘন্টা ইমান দেৰি কাৰণে পজিশনটো হোল্ড কৰি ৰাখো কিন্তু দিনটোৰ ভিতৰতে আমি ওলাই আহিম গতিকে এনেকা ধৰণৰ ট্ৰেডিংৰ ষ্টাইলক ডে ট্ৰেডিং বুলিও কয় বা ইন্টাৰডে ট্ৰেডিং বুলিও কয় আপুনি মাৰ্কেট ক্লোজ হোৱাৰ আগতে পজিশনটো ক্লোজ কৰিব লাগিব ঠিক আছে সো হেতু হল ডে ট্ৰেডিং ইয়াৰ এডভান্টেজ কি স্কেলপিংৰ নিচিনা এডভান্টেজ হ'ব ইয়াতো কাৰণ ইও ইন্টাৰডে ট্ৰেডিং হয় গতিকে ইন্টাৰডে ট্ৰেডিংৰ যোনটো লেভাৰেজ 5 টাইমছ বা 4 টাইমছ যোনটো লেভাৰেজ ব্ৰোকাৰে দিয়ে হেতু পাই যাব হাই প্ৰফিটেবিলিটি ইয়াত আমি বাৰে বাৰে ট্ৰেড নকৰো দিনটো 3টা বা 4টা মান ট্ৰেড কৰো কিন্তু ইয়াতে আমাৰ যোনটো টাৰ্গেট থাকে profit expectation হেতু 0.5% ৰ পৰা 1% বা 1.5% লৈকে ৰাখো সো 1 লাখ টকাত আমি 1,500 টকাৰ profit expect কৰো গতিকে দিনটোত আমি 3টা বা 4টা ট্ৰেড কৰিম তাতকে বেছি ট্ৰেড নকৰো ঠিক আছে দেন নো worry about overnight news next day কি হ'ব হঠাতে কবাত যুদ্ধ হৈ গল তাৰ কাৰণে মাৰ্কেট গ্যাপ ডাউন হৈ পেলা ওপেন হ'ব পাৰে তাৰ একো টেনশন নাই কাৰণ আমি দিনটো ঘুমাই পেলাই দিনটোতে পজিশনটো স্কয়াৰ অফ কৰিম ঠিক আছে গতিকে ওভাৰনাইট নিউজৰ একো ইম্প্যাক্ট ইয়াত নপৰে সো ডে ট্ৰেডিংৰ ডিসএডভান্টেজ কি হ'ব এইটো অলপমান ষ্ট্ৰেছফুল হয় কাৰণ আপুনি স্ক্ৰিনৰ সন্মুখত বহি থাকিব লাগিব মাৰ্কেটটো সোনকালে ওপৰলৈ যাব তললৈ আহিব সো সেইবিলাক আপুনি টলাৰেট কৰিব জানিব লাগিব সো অলপমান ষ্ট্ৰেছফুল হয় ৰিকুৱায়াৰ্ছ টেকনিক্যাল এনালাইসিস স্কিল টেকনিক্যাল এনালাইসিস তো জানিবই লাগিব আপুনি যি কোনো ধৰণৰ ট্ৰেডিং নকৰক কিয় আপুনি টেকনিক্যাল এনালাইসিস জানিবই লাগিব টেকনিক্যাল এনালাইসিসৰ ওপৰত মোৰ এটা প্লেলিষ্টটো আছে মই ওপৰত দি দিম যদি নাই চোৱা প্লেলিষ্টটো আপুনি চাব পাৰিব প্লেলিষ্টটো কমপ্লিট চাব বহুতখিনি ইনফৰমেশন আছে টেকনিক্যাল এনালাইসিসৰ বেসিক্স খিনি গুটেখিনি আলোচনা কৰা আছে আৰু থাৰ্ড যোনটো ডিসএডভান্টেজ হাই স্ক্ৰিন টাইম আপুনি দিনটো স্ক্ৰিনৰ সন্মুখত বহি থাকিব লাগিব ঠিক আছে সো হেতু এটা ডাঙৰ ডিসএডভান্টেজ দেন কি আহিব সুইং ট্ৰেডিংৰ ওপৰত মই এটা ডিটেইলছ ভিডিও বনাইছো বেসিক্স অফ সুইং ট্ৰেডিং সো হেতু ভিডিও চাব পাৰে মই ইয়াতে কৈ দিও সুইং ট্ৰেডিং কি হয় few hours to few days সুইং ট্ৰেডিংক পজিশনাল ট্ৰেডিং বুলিও কয় কিছুমানে কিন্তু একচুয়াল যোনটো সুইং ট্ৰেডিংৰ মিনিং হেতু হল মাৰ্কেটটো কেতিয়াও এনেকে ষ্ট্ৰেট লাইনত মুভ নকৰে এনেকে জিগজেগ ফেশনত মুভ কৰে যোনবিলাক এইবিলাক পয়েন্টস দেখা পাইছে সেইবিলাকক সুইং পয়েন্টস বুলি কয় সো সুইং ট্ৰেডিং মানে কি আমি সুইং পয়েন্টত এন্ট্ৰি কৰো আৰু সুইং পয়েন্টত এক্সিট কৰো লোত আমি খুমাম মানে বাই কৰিম আৰু যেতিয়া ওপৰলৈ যাব হাইত আমি সেল কৰি দিম এইটোকে সুইং ট্ৰেডিং বুলি কয় ইয়াৰ যোনটো ডিউৰেশন হল few hours to few days আপুনি ধৰি লওক 4-5 ঘন্টাৰ কাৰণে পজিশন এটা হোল্ড কৰি ৰাখিলে যদি প্ৰফিট নাই পোৱা এটো আপুনি কেইদিনমান হোল্ড কৰি ৰাখিব পাৰে 4 দিন 5 দিন বা এসপ্তাহ লৈকে হোল্ড কৰি ৰাখিব পাৰে সো এইটো ষ্টাইলক কয় সুইং ট্ৰেডিং ইয়াৰ এডভান্টেজ কি আছে
লেস স্ক্রিন টাইম আপনি এবাৰ সোমাই গল আৰু বাৰে বাৰে বহি পেলাই চাব নালাগে যদি আপনি এজন ফুল টাইম জব কৰা মানুহ হয় বা বিজনেস কৰা মানুহ হয় তেতিয়াহলে সুইং ট্ৰেডিং আপোনাৰ কাৰণে বেস্ট হ'ব কাৰণ ইয়াত দিনটো মাৰ্কেটটো চাই থাকিব নালাগে so less screen time then able to catch the gap কেতিয়াবা ভাল নিউজ যদি ওলাই মার্কেট গ্যাপ আপ হৈ পেলাই ওপেন হয় 2% 3% 5% 7% এনেকে গ্যাপ আপ ওপেন হয় সো সুইং ট্রেডিংত আপনি এই ইয়াৰ এডভান্টেজটো লব পাৰিব যোনটো গ্যাপ হৈ পেলাই ওপেন হয় দেন লেস স্ট্ৰেসফুল যেহেতু আপনি স্ক্রিনৰ সন্মুখত বহি থাকিব নালাগে বেছি দেৰি গতিকে ইমান স্ট্ৰেসফুল নহয় ডিসএডভান্টেজ কি আছে ডিসএডভান্টেজ হল worries about overnight news কাৰণ আপনি পজিশনটো ওভারনাইট ৰাখিব নেক্সট ডে যদি কিবা বেয়া নিউজ ওলাই মার্কেট গ্যাপ ডাউন হৈ পেলাই ওপেন হ'ব পাৰে সো গ্যাপ ডাউন হৈ পেলাই ওপেন হলে আপোনাৰ পোর্টফোলিওত হেম্পার হ'ব ডেফিনেটলি আপোনাৰ এম টু এম যোনটো লস আছে হেতু বেছি হ'ব ঠিক আছে নো লিভারেজ ইয়াত আপনি ইন্টারডে ট্রেডিংৰ নিচিনাকে একো লিভারেজ নাপায় 1 লাখ ক্যাপিটাল থাকিলে আপনি 1 লাখৰে শেয়ার কিনিব পাৰিব so এইবিলাক হল সুইং ট্রেডিংৰ ডিসএডভান্টেজ and last but not the least positional trading so swing trading positional trading almost same হয় ইয়াতে আমাৰ যোনটো হোল্ডিং পিৰিয়ড থাকে few days to few weeks আমি কেদিন মানৰ কাৰণে হোল্ড কৰো বা কেই সপ্তাহ মানৰ কাৰণে হোল্ড কৰিব পাৰো ইয়াক কিছুমানে শৰ্ট টার্ম ইনভেস্টমেন্ট বুলিও কয় so ইয়াৰ এডভান্টেজ কি less screen time যেহেতু positional trading overnight position ৰাখিব গতিকে আপুনি স্ক্ৰিনৰ সন্মুখত বহি থাকিব নালাগে able to catch the gap swing trading or নিচিনাকে ইয়াতো আপনি গ্যাপ বিলাক ধৰিব পাৰিব যদি মার্কেট গ্যাপ আপ ওপেন হয় হেতু আপোনাৰ কাৰণে এডভান্টেজিয়াস হ'ব আৰু লেস স্ট্ৰেসফুল স্ক্ৰিনৰ সন্মুখত সদায় বহি থাকিব নালাগে এবাৰ পজিশনটো এন্ট্ৰি কৰিলে তাৰ পিছত আপনি বহি থাকক টাৰ্গেটটো সেট কৰি বহি যাওক ইমান টেনশন লব নালাগে সো এইবিলাক হল পজিশনাল ট্ৰেডিংৰ এডভান্টেজ এন্ড ডিসএডভান্টেজ কি হ'ব সুইং ট্রেডিংৰ নিচিনাই হ'ব ইয়াতো যেহেতু ওভারনাইট পজিশন হোল্ড কৰি ৰাখিব গ্যাপ ডাউন হোৱাৰ চান্স থাকিলে আপোনাৰ কাৰণে লস হ'ব গ্যাপ ডাউন হলে লস হ'ব আৰু ইয়াতো আপুনি একো লিভারেজ নাপায় 1 লাখৰ ক্যাপিটাল থাকিলে 1 লাখৰ শেয়াৰ হে কিনিব পাৰিব সো এইবিলাকে হল চাৰি ধৰণৰ ট্রেডিং স্টাইল আৰু সবৰে এডভান্টেজ আৰু ডিসএডভান্টেজ মই আপোনাক গাই দিলো আৰু যদি আপুনি শেয়াৰ মাৰ্কেটৰ নতুন হয় ডিমেট একাউন্ট এটা খুলিব লাগিব ডিমেট একাউন্ট খুলিবলে এটা মই ফ্রি লিংক দি দিম তাতে গৈ পেলাই আপনি ফ্রিতে ডিমেট একাউন্ট এটা খুলি পেলাই ট্রেডিং জার্নি স্টার্ট কৰিব পাৰিব সো আজিৰ ভিডিওটো ইমানে আশা কৰো ভিডিওটো আপোনালোকে ভাল পাইছে যদি ভাল পাইছে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব ধন্যবাদ